স্বাগতম জানাইছো প্রত্যেক বাৰ নিচিনা পুনৰ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। অৰুণোদয় আঁচনিৰ কাৰণে ভাল খবৰ। অৰুণোদয় আঁচনি যিসকলে টকা পোৱা নাই সেইসকলেও টকা লাভ কৰিব আৰু নতুনকৈ কেনেকৈ আবেদন কৰিব এই ভিডিঅ'টোৰ মাধ্যমতে জনাই দিম। ৰাজ্যৰ মহিলাসকলৰ কাৰণে খুবেই ভাল খবৰ, 25,000 টকা লাভ কৰিব আৰু কোনসকল মহিলাই লাভ কৰিব এই ধন এই ভিডিঅ'টোৰ মাধ্যমতে জনাই দিম। ভিডিঅ'টো সম্পূৰ্ণ হেয়ালৈ চাই থাকিব আৰু যদি এই চেনেলটোত নতুন হৈ আছে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি কাহত থকা বেল আইকনটো প্ৰেছ কৰি দিব। ৰাজ্যৰ মহিলাসকললৈ সুখবৰ, ৰাজ্যৰ মহিলাসকললৈ লাভ কৰিব 25,000 টকা হিমন্ত চৰকাৰে দিব আৰু কনকলতা মহিলা উপলীকৰণৰ জৰিয়তে লাভ কৰিব এই ধন। ৰাজ্যৰ মহিলাসকললৈ লাভ কৰিব 25,000 টকা আৰু কেনেকৈ আপোনালোকে আবেদন কৰিব ৰাজ্যৰ মহিলাসকললৈ 25,000 টকা পাবলৈ হ'লে কেনেকৈ আবেদন কৰিব কনকলতা মহিলা উপলীকৰণৰ জৰিয়তে লাভ কৰিব এই ধন। আৰু নতুন আত্মসহায়ক গোটসমূহলৈ 25,000 টকা অনুদান চৰকাৰৰ আৰু গোট গঠন কৰা ছমাহৰ পৰাই লাভ কৰিব ৰাজসাহায্য। ছমাহত 20,000 আৰু 18 মাহত 30,000, 30 মাহত 60,000 আৰু 54 মাহত সম্পূৰ্ণ হ'লে লাভ কৰিব 125,000 টকা। আৰু কেনেকৈ আপোনালোকে আবেদন কৰিব অনলাইন আৰু অফলাইন যোগে প্ৰপত্ৰ সংগ্ৰহ কৰিব পাৰিব। আপোনালোকে আবেদন কৰিব পাৰিব অনলাইন বা অফলাইনৰ যোগেদিও আৰু স্থানীয় পঞ্চায়তৰ কাৰ্যালয়ত জমা কৰিব লাগিব আৰু সঘনাই বৈঠক জমা আভ্যন্তৰীণ লেনদেন অব্যাহত থকাসকলে লাভ কৰিব এই সুবিধা। বৰ্তমানলৈকে 2,54,000 আত্মসহায়ক গোটসমূহক দিয়া হৈছে এই ধন আৰু এই গহনা পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ। আৰু ভাল খবৰ লৈ আহিছোঁ, ৰাজ্যৰ মহিলাসকললৈ 25,000 টকা লাভ কৰিব আৰু কনকলতা মহিলা উপলীকৰণৰ জৰিয়তে লাভ কৰিব এই ধন। আৰু নতুন আত্মসহায়ক গোটসমূহলৈ 25,000 টকা অনুদান দিব চৰকাৰে আৰু গোটসমূহ গঠন কৰাৰ 6 মাহৰ পৰাই লাভ কৰিব এই ৰাজসাহায্য। অৰুণোদয় আঁচনিৰ কাৰণে খুবেই ভাল খবৰ, কিয়নো অৰুণোদয় আঁচনি যিসকলে নতুনকৈ আবেদন কৰিবলৈ বিচাৰি আছে, যিসকলে আবেদন কৰা নাই আগতে সেইসকলৰ কাৰণে ভাল খবৰ, কিয়নো অৰুণোদয় আঁচনি আবেদন চলি আছে। আপোনালোকক দেখাই দি আছোঁ, পুৰণা ছাবস্ক্ৰাইবাৰে নিশ্চয় গম পায় ইয়াত আছিলে 19,31,585 নাম আছিলে আপোনালোকক দেখাইছিলোঁ, কিন্তু এতিয়া চাওক টোটেল বেনিফিচাৰী হৈ গৈছে 19,31,636 নাম অন্তৰ্ভুক্ত হৈ গৈছে। নিশ্চয় আবেদন আৰম্ভ হৈ গৈছে, বহুতো ঠাইত আবেদন চলি আছে, কিন্তু আপুনি আবেদন কেনেকৈ কৰিব? আপুনি আবেদন কৰিবলৈ হ'লে অনলাইনত এতিয়ালৈকে আৰম্ভ হোৱা নাই, যদি হয় আপোনালোকক পোনপ্ৰথমে জনাই দিম। আৰু অফলাইন যোগে চলি আছে, তাৰ বাবে আপোনালোকে অৰুণোদয় আঁচনিৰ নতুনকৈ আবেদন কৰিবলৈ হ'লে আপোনালোকৰ পঞ্চায়তত গাঁও পঞ্চায়তত গৈ আপোনালোকে যোগাযোগ কৰিব, আপোনাৰ তাত চলি আছে নে নাই আপোনালোকে অতি সহজতে তাৰ পৰাই জানিব পাৰিব অধিক তথ্য। আৰু অৰুণোদয় আঁচনিৰ কাৰণে বহুতে বিভিন্ন ধৰণৰ কমেণ্ট কৰি আছে, বহুতে কৈ আছে যে IFC কোড কেনেকৈ চেঞ্জ কৰিব বা অৰুণোদয় আঁচনিৰ কাৰণে 2 বা 3 কিস্তি পাইছিলে কিন্তু তাৰ পিছতে আপোনালোকে পইচা পোৱা নাই বা বিভিন্ন ধৰণৰ খেলিমেলি হৈ আছে বেংকৰ ক্ষেত্ৰতে হওক বা বিভিন্ন ধৰণৰ টকাখিনি পোৱা নাই কিন্তু আগতে আপোনালোকে পাইছিলে লিষ্টত নাম আছে আৰু এতিয়ালৈকে IFC কোড কেনেকৈ চেঞ্জ কৰিব আৰু এতিয়ালৈকে কোনো ধৰণৰ অপশ্যন অহা নাই যে IFC কোড কেনেকৈ চেঞ্জ কৰিব। আৰু এটা যি মেইল আছে আপোনালোকে মেইল কৰিব পাৰে, যিটো অৰুণোদয় যিটো মেইল দেখিবলৈ পাইছে ইয়াত এই মেইল যোগে আপোনালোকে যদি আপোনাৰ কিবা প্ৰব্লেম হৈছে আপোনালোকে প্ৰব্লেমখিনি জনাব পাৰিব এই মেইল যোগে বা অধিক তথ্য জানিবৰ বাবে আপোনালোকে গাঁও পঞ্চায়তত যোগাযোগ কৰিব, তেতিয়াহ'লে আপোনালোকে জানিব পাৰিব। আৰু যিসকলে 2 বা 3 কিস্তি পাইছিলে কিন্তু তাৰ পিছতে পইচা পোৱা নাই সেইসকলে বেংকত গৈ আপোনালোকে KYC কৰিব বা আপোনাৰ বেংকৰ খেলিমেলিৰ কাৰণে আপোনালোকে পইচাখিনি নোসোমায়, আপোনালোকৰ বেংকৰ কিবা খেলিমেলি থাকিলে সেইটো ঠিক কৰিব আপোনালোকৰ বেংকত গৈ। আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে, যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।